Bantu-bantu kalau punar berapa kalau kajian kau itu notem di dalam sekolah kita menjadi siapa? Aziz video itu bukan besi thamakar, bukan besi jossila, hanya gue saja. Kianu apalagi kalau gempa bertaman soalnya si Lokhi Puja, ada Lokhi Puja, ada Last Puja, ada Last Puja. Ayah sama Morami sokar dan Bipin sedang dah. Ada bukan besi thamakar panjang apa logo teh apalagi kalau dekam Moyosam. Ada apalagi video itu apa besi thiri. Ada apalagi besi itu besi one size apalagi kianu kau besi jono apalagi kianu apa apa. Ada itu apa besi thiri. Ada jadi aziz Bipin sedang dah ayah se. Tota Lokhi Puja. চেষ্টা কৰিম যদি পাৰো আপোনালোকক তো দেখাই পাব আপোনালোকে ভিডিওটো চাই থাকিব আৰু লগ যেতিয়া কৰিম আপোনালোকে দেখাই পাব আৰু কি কি কথা পাতো কি না পৰে সকলোখিনি দেখাবলৈ চেষ্টা কৰিম নকতে কি কি গীত পৰিবেশন কৰা কি কি নকৰে সকলোখিনি দেখাম আপোনালোকক চাই থাকিব আৰু আহি আছে আমাৰ মৰমী চকাত বহুত বেছি ভাল লাগে প্ৰথমবাৰ এনে কৈ বহুত ডাঙৰ গায়ক আহিছে আমাৰ অঞ্চলটোত বহুত বেছি ভাল লাগিছে যেতিয়া বহুত দূৰ দূৰ ডাঙৰ গায়কবিলাক আহে আমাৰ চাব যাবলৈ তেনেকৈ অসুবিধা হয় যেহেতু আমাৰ গাড়ী চাই তেনেকৈ নাইয়ে তো যেহেতু ওচৰত আহিছে তো সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰি যাম লগতে মই লগ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে মৰম চেনে দিব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টো সকলোকে চাই দিব তেতিয়াহে গম পাব অলপ ডিচক্ৰিপশ্যন কৰা হৈছে সকলোকে চাই থাকিব তেতিয়া গম পাব আৰু এতিয়া যাব লাগিব তালৈকে আৰু তালৈকে গৈ আপোনালোকক সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰি যাম চাই থাকিব বন্ধুসকল বিপিন দাৰ গানত সুন্দৰকৈ নাচিম বাগিম আৰু বোকা ডান্স কৰা সকলটো আছে তো তেওঁলোকে পুৰা নাচি বাগি পেকেচে কে লুতৰিপুত হৈ কেনেকৈ নাচে আপোনালোকেতো গমে পাইছে কিছুদিন আগতে ভাইৰেল হৈছিল পেকেচে কে লেটি পেটি হৈ পুৰা নাচা আৰু তেনেকৈ আজি নাচিব আৰু যিহেতু গমে পাইছে আপোনালোকে এদিন পুৰা অকণমান অকণমান হ'লে বৰষুণ দি আছে আৰু বৰুণ দেৱতাক কামনা কৰিছোঁ যাতে আজি বৰষুণটো নাহে তো বৰষুণ আহিলে বহুত বেছি অসুবিধা হৈ যায় তাৰবাবে আজি বৰষুণটো নাহিলে ভাল হয় আৰু লক্ষী পূজা তো সুচাৰুৰূপে চলি যাওক তাৰে কামনা কৰিছোঁ আৰু সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰি যাম আপোনালোকক পৰিকিন্তু আৰু ভিডিঅ'টো সকলোকে চাই দিব আপোনালোকে তেনেহ'লে তাতে গৈ লগ পাইছোঁ আপোনালোকক তেনেহ'লে আৰু বন্ধুসকল এতিয়া সন্ধিয়া গ'ল পুৰা যাবৰ কাৰণে বহুত বেছি এক্সাইটেড হৈ আছোঁ আৰু আমাৰ গেমটো পুৰা ৰেডি হৈ লৈছে কাৰণ যাব লাগে বিপিন দা আহি আছে বহুত বেছি ধামাকা হ'ব ফাংচন আৰু এইপিনে চাওক ক'ব লাগে আছোঁ তো এইপিনে আছে আমাৰ অৰূপ ভাইটি পুৰা কেনেকুৱা আছে মজা মজা আৰু তো এইপিনে আছে বহুত আৰু এইপিনে আছে সকলোৱে পুৰা ৰেডি হৈ আছে তো আন্ধাৰ যিহেতু ভালকৈ দেখা নাপায় আৰু এইপিনে সকলোৱে আছে আৰু এটা যাব লাগে মেইন লোকেশ্যনলৈকে তাতে থানা পাব কাৰণ বিপিন দা আহি আছে তো তাতে গৈ আপোনালোকক লগ পাইছোঁ আৰু দেখুৱাই আছে আপোনালোকে ভিডিঅ'টো সকলোকে চাই দিব তেতিয়া গম পাব চাই দিয়ক বন্ধুসকল এনেকৈ পুৰা হাই উঠে পালে মাজে মাজে আমি আহি পালোঁ মেইন লোকেশ্যন য'ত নেকি আমাৰ বিপিন দা আজি পুৰা ফাংচন প্ৰগ্ৰাম আছে আৰু তালৈকে এতিয়া আহি পালোঁ আৰু এতিয়া বাকী আছে আৰু আমাৰ গায়ক দা আজিলৈকে অহা নাই বাৰু গায়ক দা অকণমান পিছত আহিব যিহেতু ফাংচন অকণমান ৰাতিপুৱা হয় ৰাতিপুৱা হ'লে ভাল লাগে বহুত বেছি আৰু অকণমান পিছত আহিব আৰু সেইপিনে চাওক পুৰা আৰম্ভ হ'ব লাহে লাহে প্ৰগ্ৰাম তো আপোনালোকক দেখুৱাই আছোঁ পুৰা চাই থাকিব এইপিনে আছে আমাৰ ভাইটি আৰু আগত আছে মেইন বছ পুৰা আৰু অকপিনে গৈ আছোঁ মানুহ চাওক আপোনালোকে মানুহ আৰু অকণমান পিছত আৰু মানুহ গৈ আছোঁ এতিয়ালৈকে আমাৰ বিপিন দা আহি পোৱা নাই আৰু বিপিন দা নাজানো মানুহ চাওক না মানুহ বন্ধুসকল আহি আহি পাই গ'লোঁ কিন্তু অকণমান বেলেগ ফালে হ'লে ভিডিঅ' নহয় জনাই আমি এতিয়ালৈকে আৰু অকণমান বেলেগ ফালে য'ত নেকি দোকান চোকান আছে আৰু এইপিনে চাওক পুৰা পদ্ধতি দিছে ইয়াত আপোনালোকক দেখাই থাকিব সুন্দৰকৈ পৰিৱেশটো তাতে কি চলিছে ইয়াত দেখিব সুন্দৰকৈ আৰু এতিয়া ভিতৰলৈ যাম ভিতৰলৈকে আপোনালোকক পৰিৱেশ দেখিবলৈ চেষ্টা কৰিম এতিয়ালৈকে গায়ক আহি পোৱা নাই আৰু এইপিনে দোকান চোকান আছে ইয়াত এতিয়ালৈকে আহিছিলোঁ আৰু ফাৰ্ষ্ট ব্লকটোত আপোনালোকক দেখুৱাইছে ইয়াত আহি তো আজিও অকণমান আহিলোঁ আৰু পিছত খাবলৈ চেষ্টা কৰিম আহিবলৈ চেষ্টা কৰিম আৰু এইপিনে আছে জিলপি নাংকি দোকান আপোনালোকে কিনিব পাৰিব লগতে খাব পাৰিব দে মৰমতে আৰু বন্ধুসকল এতিয়া সেইপিনৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া আহি গ'লোঁ মেইন লোকেশ্যনলৈকে য'ত নেকি আমাৰ বিপিন দা ফাংচন আৰম্ভ হ'ব লগতে এতিয়া বিভিন্ন ধৰণৰ প্ৰগ্ৰাম চগ্ৰাম আৰম্ভ হ'ব আৰু সকলোখিনি দেখিবলৈ চেষ্টা কৰি যাম বিপিন দা ফাংচন আৰম্ভ হ'ব বিভিন্ন ধৰণৰ প্ৰগ্ৰাম আৰম্ভ হ'ব তাত আপোনালোকক দেখিবলৈ চেষ্টা কৰি যাম এতিয়া মানুহবোৰে পৰা গৈছে আৰু এতিয়া যিহেতু বিপিন দা একেলগে আহিব নাই আৰু এতিয়া বিভিন্ন ধৰণৰ প্ৰগ্ৰাম Thank you.
বন্ধু কলে এনেকৈ পুরা মানাহ পরে নিৰ্দিষ্ট গষ্টি বহুত কৰিছে লগতে আপোনাক দেখুৱাই আছে উপভোগ কৰক আপোনালোকে অকমান আৰু তেওঁলোকে এটা বিষয় এটা পুরা সুন্দৰকৈ চলাই নি আছে নৃত্য তেওঁ দেখুৱাই আছে আপোনালোকে উপভোগ কৰক অকমান মই উপভোগ কৰোঁ সেইটো বন্ধুসকল হোটেলৰ পৰা পুৰা সুন্দৰকৈ খোৱা দোৱা কৰি আহি কিনে এতিয়া পুৰা মাছ মকাত আহি বহি আছোঁ কাৰণ ইয়াৰ পৰা সুন্দৰকৈ আমি দেখা পাম বিপিন চৰকাৰদাক আৰু সেই কাৰণে ইয়াত মাছ আহি বহি গৈছোঁ আৰু ধন্যবাদ দিব লাগিব আমাৰ প্ৰবীণদাক কাৰণ ইয়াত আহিবলৈ কেনেকৈ নিদিয়ে আৰু প্ৰবীণদাক কৈ দিলে সহায়ভাৱে ইয়াত আহিবলৈ দি দিছে আৰু যিহেতু প্ৰবীণে ইয়াত আমাৰ সহি আছে সেইবাবে মোক আহিবলৈ সম্ভৱ হৈছে আৰু এতিয়া সুন্দৰকৈ ইয়াৰ পৰা আপোনালোকক দেখিবলৈ চেষ্টা কৰিছোঁ বিপিনদাক আৰু লগ কৰিবলৈ চেষ্টা কৰিছোঁ কিন্তু কাৰণে মই নাজানো লগ কৰিব যদি পাৰোঁ আপোনালোককতো দেখাম আপোনালোকে চাৰি আছে কথা দেখিব আৰু এইখিনি আছে মঞ্চখন চাওক আপোনালোকে পৰিয়াৰ পৰা আপোনালোকক সুন্দৰকৈ পৰিৱেশটো দেখিবলৈ চেষ্টা কৰিছে আৰু আপোনালোকে ভিডিঅ'টোসকলে চাই থাকিব বন্ধুসকল আপোনালোকে এইপিনে মানুহ চাৰিটামান মানুহ মানুহ সকলো পিনে পৰা মানুহ বজাৰ আছে বিপিনদাক চাবৰ কাৰণে এতিয়ালৈকে উঠা নাই বাৰু বন্ধুসকল আমাৰ সাংস্কৃতিক সন্ধিয়া বিশেষ কাৰণ বিপিনদা একেলগে আহি পাইছে আৰু বিপিনদা এটা গ্ৰেণ্ড ইভেণ্ট বহি আছে আৰু ভাৰতৰ পূৰ্ব দিশৰ মই জয়ায়ক Oh,
ভিডিওখন আছে আহিব যদি জগানো তো এপিনে দিবি যদি তাক পুরা দিবি মেনে আহিব যদি খাই বলে আহিব যদি দিবি না তো আধা কাটা খালি বারু লঞ্চন চাই অহাতে বহুত বেছি ৰাতি হৈ গ'ল হেবে যোৱাকালি ভিডিওটো বনানো হল আজি আকৌ আৰম্ভ কৰি দিছো আৰু মোৰ দুটা আশা আছিল আৰু এটা লক কৰা আৰু এটা দছৱা ছৱাটো বাৰু সম্পূৰ্ণ হল কিন্তু লক কৰাটো সম্পূৰ্ণ নহল আৰু স্ক্ৰীনশ্বট আহি আছে ফটোখন চা কথালৈকে কেৱল ফটোখনে উঠিব পালোঁ কিন্তু তেওঁ লগত কথা ক'বলৈ নাপালোঁ আৰু কমিটিৰ মানুহৰ লগত মই বহুত বেছি ৰিকুৱেষ্ট কৰিছিলোঁ কিন্তু যিহেতু আমি সিমান এটা ডাঙৰ মানুহ নহয় অৰ্থাৎ আমাৰ চেনেলখন সিমান বেছি ডাঙৰ নহয় সেইবাবে আমাক সিমান এটা হেৰি নকৰে তো আমাৰ যেতিয়া অকণমান ফেমিলি ডাঙৰ হ'লে তেতিয়া মই নিশ্চয় আপোনালোকক ভিডিঅ'লৈ সোমাই গৈ তেওঁলোকৰ লগত কথা পাতি আপোনালোকক দেখিবলৈ চেষ্টা কৰিলোঁ সেইবাবে কৈছোঁ আপোনালোকক আপোনালোকে অকণমান মৰম চেনে বেছিকৈ দিয়ক তেতিয়া অকণমান তো গায়ক বা ডাঙৰ ডাঙৰ মানুহসকলৰ লগত ভালদৰে কথা পাতিবলৈ চেষ্টা কৰিব পাৰিম আৰু আপোনালোকে মৰম চেনে দিয়ক সেইবাবে আৰু তো যি নহওক আপোনালোকে এনেকৈ মৰম চেনে দি থাকিব এদিন নহ'লে এদিন লগ কৰিব পাৰিম আৰু বহুত বেছি ভাল লাগিল ফাংচন চাই আৰু লগ কৰিব পাৰিলে বহুত বেছি ভাল লাগিলে হয় লগতে গায়িকা বাইদেউৰ স্ক্ৰীনশ্বট ফটো আহিছে চাই আপোনালোকে ফটো উঠিছোঁ সুন্দৰকৈ আৰু আপোনালোকে মৰম চেনে দি থাকক এনেকৈ আৰু নতুন নতুন ভিডিঅ' আনি থাকিম আপোনালোকৰ মাজলৈ আৰু গায়ক তেনেকৈ বহুত আৰু ধুনীয়া ধুনীয়া ঠাই দেখুৱাবলগীয়া আছে সেইবোৰ দেখুৱাম আপোনালোকে আৰু যথেষ্টখিনি অতি সোনকালে মৰম চেনে দিয়ক আৰু অতি সোনকালে আপোনালোকে কৰি দিয়ক তেতিয়া আপোনালোকক সুন্দৰকৈ দেখিবলৈ চেষ্টা কৰি যাম তো এইটো ভিডিঅ' এতিয়া সমাপ্ত কৰিলোঁ বুলি ভাবিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ কিমান নাপাহৰিব নতুন ভিডিঅ' নতুন ঠাইতে লগ পাওঁ নতুন ভিডিঅ'লৈ তো আজিলৈ বাই বাই জয় অসম।